এতিয়া যাম আমি ৰাখলৈ। চ' বলক ধুনীয়াকৈ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। দুযোৰ জোতা আনিলোঁ আজি ৰাস বুলি, মজা মজা জোতা, চেগা জোতাৰ লৈ আহিছোঁ। এইযোৰ আজি পিন্ধিম। আজি যিহেতু ৰাস, প্ৰায় 2 বছৰ পিছত আজি ৰাস হৈছে আকৌ। ত' ধুনীয়াকৈ বলক, ওচৰতে ৰাস আছে, চাবলৈ চেষ্টা কৰিম। আৰু অলপ দূৰ তাতো ৰাস আছে, তাত মজা ৰাস হয়। ত' অলপ অলপ চাই আহোঁ এতিয়া। এতিয়া বাজিছে প্ৰায় 5টা। ত' বাহিৰত পুৰা আন্ধাৰ। কলেজৰ পৰা ধুনীয়াকৈ আহিলোঁ আৰু এতিয়া জোতা চোতা পিন্ধি লওঁ ধুনীয়াকৈ। আৰম্ভ হৈ গ'ল আকৌ, তথাপিও আপোনালোকক বলক দেখুৱাওঁ ধুনীয়াকৈ। ঠিকে আছে, বৃন্দাবন আপোনালোকক দেখুৱালোঁ যিমানখিনি পাৰোঁ। এইখিনি বৃন্দাবন বনাইছে। এইফালে আমাৰ মন্দিৰ ভাগ আছে আৰু ইয়াত কৃষ্ণৰ আধাৰ মূৰ্তি আছে। চ' এইফালে এইখিনি হ'ব কি অংকুৰা, এনেই কি হ'ব আমাৰ কৃষ্ণ গান সেইখনে আকৌ ভিডিঅ' আৰম্ভ কৰিবলগীয়া হয়। ইয়াত ধুনীয়াকৈ আমাৰ ডেকৰেশ্যন চলি আছে। এইখিনিত এনেই কৃষ্ণ হ'ব, ত' ধুনীয়াকৈ আৰু গুফা আছে ইয়াত। আজি এইবাৰ সকলোখিনি দেখুৱা হ'ব, ইয়াত ধুনীয়াকৈ সকলোখিনি দেখুৱা হ'ব অলপ পিছতে। এতিয়াতো প্ৰায় 7:30 বাজিলে। ত' বৃন্দাবন আৰু অকণমান কিবাকৈ দেখুৱাই হওঁ আপোনালোকক। ত' অথনিটো ধুনীয়াকৈ দেখিলে ইয়াত ধুনীয়াকৈ অলপমান সজোৱা হৈছে বৃন্দাবন স্বৰূপ, মানে শিশু কৃষ্ণ জন্মৰ পৰা একদম ধুনীয়াকৈ দেখুৱা হৈছে এইখিনিতে। চ' এইফালে মন্দিৰ ভাগ আৰু ইয়াতে গোপী আহিব এতিয়া। ত' অকণমান আমি মেকআপ ৰুমৰ পৰা আহোঁ, তাত সুৰ চকুৰ চব সজাই থোৱা আছে, সজাই থকা হৈছে, মানে সজাই থকা হৈছে। তাত যাম এতিয়া ধুনীয়াকৈ, এতিয়া কৰিব এতিয়া ধুনীয়াকৈ হেড কৃষ্ণ আৰু সুৰৰ গুহাটো দেখুৱাব লাগে ধুনীয়াকৈ। সেইখিনি আৰম্ভ আৰু সেইটো মন্দিৰ ভাগ কৃষ্ণ। অঁ এতিয়া আছোঁ ষ্টেজৰ ওপৰত, এইটো চব দেখুৱাব ন। আপুনি কি লৈছে? টচ। অঁ মই টচ নাখেলোৱা। আপুনি ভাওটো কি? মানে কংখ লৈছোঁ। কংখ লৈছে গুহাটো ন, সিফালৰ পৰা ওলাবানে এইফালৰ পৰা? যেনেকে পাওঁ ভিডিঅ'টো বনাই আছো আপোনালোকে চাই থাকক ধুনীয়াকে, কাৰণ ইয়াত মাইক অফ হ'লেহে ভিডিঅ' বনাব পাৰি, উপায় নাই, কপিৰাইট। এইফালে কৃষ্ণ ৰেডি, এইফালে আমাৰ সূত্ৰধাৰী আহা ভিতৰ পৰা কৃষ্ণ ৰেডি ওলাবলৈ। আৰু ইয়াত আমি ধুনীয়াকৈ এতিয়া চামগৈ ন কোন কোন ওলালে। ভাৱৰীয়া হে ভাৱৰীয়া বকুলতল। বকুলতল অলপ চাই আহোঁ, উপায় নাই, তিনজন আহিছোঁ এখন বাইকত যেন তেন, যি কুঁৱলি ৰাম, ঠাণ্ডা লাগি গৈছে। তথাপিও গৈ থাকোঁ, মানুহ এয়া বকুলতললৈ গৈ আছে ধুনীয়াকৈ, আমি গৈ থাকোঁ। বলক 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 বকুলতল দেখুৱাইছোঁ ৰাস।